গুৱাহাটীত পুনৰ এটিএম প্ৰবঞ্চকৰ জাল। এটিএম কাৰ্ডৰ পাছৱৰ্ড বিচাৰি প্ৰবঞ্চকৰ ফোন কল। বেংকৰ প্ৰবন্ধকৰ নামত গ্ৰাহকলৈ ফোন। এই লোকজন মুনীন পৰবেজ বৰভূঞা ঘৰ পাঞ্জাবাৰী। তিনি মাহ পূৰ্বে হেৰাইছিল পিতৃৰ এটিএম কাৰ্ড। হেৰাই যোৱা এটিএম কাৰ্ডখন বেংকৰ টোল ফ্ৰী নাম্বাৰত ফোন কৰি ব্লক কৰাই দিছিল পুত্ৰ পৰবেজে। ইতিমধ্যে অন্য এখন এটিএম কাৰ্ডো পাইছিল তেওঁৰ পিতৃয়ে, কিন্তু পুৰণি এটিএম কাৰ্ডখন হেৰুওৱাৰ তিনি মাহ পিছত ই হ'ল পুনৰ পুত্ৰৰ নিজ মুখেৰেই এটিএমখন ব্লক কৰিব দিলে। ইহঁতে ব্লক কৰিলে, এপ্লাই কৰা দেউতা সেইখন এটিএম নতুনকৈ আহিলে এটিএম এখন। মইতো ভাবিছোঁ পুৰণা এটিএমখন হেৰি হৈ গ'ল, ডিএক্টিভ হ'ল। কল কৰি পেলাই ইহঁতে ডিএক্টিভ কৰিলে, নতুনখন ইছ্যু কৰিলে। যোৱাকালি দেউতাৰ মোবাইলত মেছেজ এটা আহিল, আপোনাৰ মেছেজ এটা আহিছে, অটিপি এটা আহিছে, আপুনি অটিপিটো দিয়ক। মই বেংকৰ মেনেজাৰে কৈছোঁ। হঠাৎ বৃহস্পতিবাৰে তেওঁৰ পিতৃলৈ নিজকে বেংকৰ মেনেজাৰ বুলি চিনাকি দি এটা ফোন আহে, আৰু ফোনত তেওঁৰ মোবাইলত অহা বেংকৰ মেছেজ এটাৰ অটিপিটো বিচাৰে। সন্দেহ হোৱাত পুত্ৰক ফোনটো দিয়াত ধৰা পৰে যে এয়া অন্য একো নহয়, একাউণ্টৰ পৰা ধন হৰলিকি কৰিবলৈ প্ৰবঞ্চকৰ জাল। তেতিয়া দেউতা বয়সীয়াল মানুহ, তেওঁ মোক ফোনটো আনি পেলাই দিলে, ক'লে বোলে কি ফোন আহিছে চাচোন। তেতিয়া তেওঁ লাইন কাটি দিছে অলৰেডি। ছেকেণ্ড টাইম সেই মানুহজনে আকৌ ফোন কৰিছে, ফোন কৰি পেলাই আকৌ অটিপি বিচাৰিছে, কৈছে মেছেজটো আপুনি চাই দিয়কচোন। তেতিয়া মই মেছেজটো চালোঁ, চাই পেলাই গম পালোঁ এইটোতো এটা ফ্ৰড হয়। তেতিয়া মই গালি পাৰিলোঁ তাক, সেই ফোনটো এৰি দিলে। ইয়াৰ পিছত মই কল চেণ্টাৰত ফোন কৰি পেলাই আকৌ এটিএমটো, আমাৰ লগত থকা এটিএমটো ব্লক কৰালোঁ। কিয়নো এখন ব্লক কৰি থোৱা এটিএম কাৰ্ডৰ বিনিময়ত মোবাইলত অহা পাছৱৰ্ড বিচৰাত এনে ঘটনা নতুন নহয়। কিন্তু গৰাকীৰ বুদ্ধিমত্তাৰ বাবে ধন হৰলুকি কৰিবলৈ সক্ষম নহল প্ৰবঞ্চক। গৰাকীৰ মতে এনে ঘটনাৰ আঁৰত বেংক কৰ্তৃপক্ষও জড়িত থাকিব পাৰে। ব্লক কৰাৰ পিছত মেছেজ চাওঁ যে যোৱা তিনিমাহ পূৰ্বে যোনখন এটিএম ব্লক কৰাইছিলোঁ, পুৰণা এটিএমখন, সেই এটিএমখন এক্টিভেট কৰি পেলাই তেওঁ কিবা অনলাইনত পাৰ্চেজ কৰি পেলাই পইচা নিব খুজিছে। এনেধৰণৰ ঘটনা নতুন নহয়, কিন্তু এই ধৰণৰ প্ৰবঞ্চকৰ জালৰ পৰা বাচি থাকিবলৈ সদায় সতৰ্ক থাকিব লাগিব গৰাকী। কেমেৰা পাৰ্চন সুনীত শইকীয়াৰ সৈতে সুৰজিৎ শইকীয়া, নিউজ 18, অসম, নৰ্থ ইষ্ট।